নমস্কাৰ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ মাজলৈ আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ গাহৰি ফাৰ্মৰ বিষয়ে। আৰু আপোনালোকে যিটো এই গাহৰিটো দেখা পাইছে এইটো এটা মাইকী মানুহে পোহা গাহৰি হয় আৰু সেই মাইকী মানুহজনীয়ে এটা গাহৰি পুহি বছৰত 1,60,000 টকা ইনকাম কৰিছে। আৰু কেনেকৈ কৰিছে মই আপোনালোকক কৈ আছোঁ এই ভিডিঅ'টোত। চাওক, এখেতলোকে ঘৰুৱা পদ্ধতিৰে কোনো ধৰণৰ ফাৰ্ম বনোৱা নাই, অৰ্থাৎ ঘৰতেই এটা গাহৰি পুহিছে আৰু সেই গাহৰিটোৰ পৰা প্ৰায় 9টা পোৱালি পাইছে। আৰু 9টা পোৱালিৰ যদি এটা বাদ দিয়ে আপোনালোকে, এটা বাদ দিলে থাকিলে 8টা পোৱালি, আৰু 8টা পোৱালি যদি আপোনালোকে ডাঙৰ কৰি আপোনালোকে বিক্ৰী কৰে তেনেহ'লে এটা পোৱালিত আপোনালোকে পাব 20,000কৈ টকা। আৰু সেই 20,000কৈ টকা যদি 8টা পোৱালিৰ দাম আপোনালোকে চাব যায়, মানে 8 দুগুণ 16 আপোনাৰ, অৰ্থাৎ 1,60,000 টকা তেখেতে বছৰি ইনকাম কৰে। আৰু ইয়াত কোনো ধৰণৰ বাহিৰা খাদ্য খোৱা নাই। তেখেতলোকে ঘৰত যি খায়, ধৰি লওক ভাত ৰখিল, ভাত দিলে এনেকুৱা ধৰণৰ খাদ্যই তেখেতলোকে দিয়ে। আৰু এইটো সম্পূৰ্ণভাৱে লোকেল পদ্ধতিৰে পুহিছে। আপোনালোকেও ঘৰত এনেদৰে পুহিব পাৰে। কোনো ধৰণৰ ফাৰ্ম এনেকুৱা ধৰণৰ ঘৰ চৰ নবনোৱাকৈ এটা ছিংগুল ঘৰ এটা বনাই আপোনালোকে ধুনীয়াকৈ এনেকৈ মানে বনাই লৈ পুহিব পাৰে। আৰু এই 8টা পোৱালি যেতিয়া ডাঙৰ হ'ব আপোনালোকে বিক্ৰী কৰি ধুনীয়া লাভ উঠাব পাৰে। তেনেহ'লে আপোনালোকেও এইটো ব্যৱসায় অতি সোনকালে আপোনালোকে যদি কৰিম বুলি ভাবি আছে তেনেহ'লে অতি সোনকালে কৰক। আৰু বহুতো লাভ আছে, কিন্তু সেই প্ৰণালীটো আপুনি উপলব্ধ কৰিব লাগিব, যিটো প্ৰণালী উপলব্ধ কৰিলে আপোনালোকৰ সোনকালে গাহৰিবোৰ ডাঙৰ হয়। আৰু আপোনালোকৰ বহুত ধৰণৰ মেডিচিন আছে, সেইবোৰ ইউজ কৰিব পাৰে। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক থুলমূলকৈ অলপ ক'লোঁ। এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব নাপাহৰিব।